দেখুৱাব বিচাৰিছো এগৰাকী কিশোৰী মোৰ পিছফালে আপুনি সেই কিশোৰীগৰাকীৰ ফটোখন দেখি আছে গুৰুত্ব সহকাৰে এই কিশোৰীগৰাকীক চাওক ভালদৰে চাওক কিশোৰীগৰাকীৰ মুখখন আপুনি যদি এই কিশোৰীগৰাকীক চিনি পায় তেতিয়াহ'লে লগে লগে আপুনি আৰক্ষীক খবৰ দিয়ক পুনৰ কৈছোঁ এই কিশোৰীগৰাকীৰ মুখখন এবাৰ আপুনি ভালদৰে চাওক এই কিশোৰীগৰাকীক যদি আপুনি চিনি পায় তেতিয়াহ'লে আপুনি আৰক্ষীক খবৰ দিয়ক কাৰণ অতি গুৰুত্বপূৰ্ণ এই বাতৰি অতি গুৰুত্ব সহকাৰে এই বাতৰি আপুনি শুনক আৰু এই কিশোৰীগৰাকীক আপুনি পাৰে যদি মনত ৰাখক আপুনি এই ভিডিঅ'টো এই বাতৰিটো শ্বেয়াৰ কৰক কাৰণ আপোনাৰ এটা শ্বেয়াৰে আপোনাৰ এই বাতৰিটোৰ থকা গুৰুত্বপূৰ্ণতাই হয়তো এই কিশোৰীগৰাকীৰ জীৱন ৰক্ষা কৰিব পাৰে যিকোনো মুহূৰ্ততে এই কিশোৰীগৰাকীৰ জীৱনলৈ আহিব পৰা বিপদৰ পৰা আপুনি তেওঁক ৰক্ষা কৰিব পাৰে লৈ আহিছোঁ অবিস্তাৰে এগৰাকী কণমানি কিশোৰীক আপুনি চিনি পায় নেকি পুনৰ প্ৰশ্নটো উত্থাপন কৰিছোঁ এই কিশোৰীগৰাকীক আপুনি চিনি পায় নেকি সম্প্ৰতি বাংগালোৰৰ আৰক্ষীৰ জিম্মাত আছে এই কিশোৰীগৰাকী কিশোৰীগৰাকীয়ে নাজানে নিজৰ গাঁও ঠিকনা জিলাৰ নাম পুনৰ কৈছোঁ কিশোৰীগৰাকীয়ে নিজৰ গাঁও ঠিকনা একো নাজানে কেৱল কিশোৰীগৰাকীয়ে জানে তেওঁৰ ঘৰ অসমত বুলি তেওঁ বাৰে বাৰে কৈছে তেওঁৰ ঘৰ অসমত অসমৰ পৰা কিদৰে বাংগালোৰ পালে কিশোৰীগৰাকীয়ে সেই কথা কিন্তু কোনেও নাজানে কিশোৰীগৰাকীৰ পৰিচয় উদ্ধাৰ হোৱাৰ বাবে আপুনি শ্বেয়াৰ কৰক এই বাতৰিটো এতিয়ালৈ কিশোৰীগৰাকীৰ পিতৃ মাতৃয়ে কিশোৰীগৰাকীক যদি বিচাৰি আছে হয়তো তেওঁলোকে খবৰ পোৱা নাই যে এই কিশোৰীগৰাকী বাংগালোৰত আছে কিশোৰীগৰাকী কেনেদৰে গৈ বাংগালোৰ পালে সেই কথা এতিয়াও জানিব পৰা হোৱা নাই কিন্তু সম্প্ৰতি বাংগালোৰ আৰক্ষীৰ জিম্মাত আছে এই কিশোৰীগৰাকী কিশোৰীগৰাকীয়ে নাজানে নিজৰ গাঁৱৰ ঠিকনা জিলাৰ নাম একোৱেই নাজানে মাত্ৰ কিশোৰীগৰাকীয়ে বাৰে বাৰে উল্লেখ কৰিছে যে তেওঁৰ ঘৰ বা এই কিশোৰীগৰাকীৰ ঘৰ অসমত বুলি অসমীয়াতে কথা পাতিছে কিশোৰীগৰাকীয়ে আৰু সেইবাবে বাংগালোৰৰ পৰা এই বিশেষ খবৰ আহিছে আমি আপোনালোকক টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকক যিসকলে এই বাতৰি এতিয়া চাই আছে অনুগ্ৰহ কৰি আপুনি এই বাতৰিটো শ্বেয়াৰ কৰক যাতে পিতৃ মাতৃয়ে অন্ততঃ এই কিশোৰীগৰাকীৰ খবৰ লাভ কৰে অন্ততঃ টাইম এইটৰ এই বাতৰিটো পিতৃ মাতৃয়ে যাতে লাভ কৰে যিমান পাৰে সিমান শ্বেয়াৰ কৰক কাৰণ এই কিশোৰীগৰাকীক এতিয়া প্ৰয়োজন পিতৃ মাতৃৰ আৰু পিতৃ মাতৃয়ে হয়তো নাজানে কিশোৰীগৰাকী ক'ত আছে বাংগালোৰত কিশোৰীগৰাকী আছে বুলি জানিব পৰা গৈছে বাংগালোৰ আৰক্ষীৰ জিম্মাত আছে কেনেদৰে কিশোৰীগৰাকী গৈ এই কণমানি কিশোৰীগৰাকী কেনেদৰে গৈ বাংগালোৰ পালে সেয়া এতিয়া ডাঙৰ প্ৰশ্নৰ ভিতৰত সোমাই পৰিছে কিন্তু এতিয়া প্ৰয়োজন কিশোৰীগৰাকীক পিতৃ মাতৃৰ গতিকে পিতৃ মাতৃয়ে যাতে এই খবৰ লাভ কৰে সেইবাবে পুনৰ টাইমেটৰ প্ৰতিগৰাকী সদাশয় দৰ্শকক আমি এই বাতৰি শ্বেয়াৰ কৰিবৰ বাবে অনুৰোধ কৰিছোঁ যদি আপুনি এই কিশোৰীগৰাকীক চিনি পায় তেতিয়াহ'লে আপুনি পিতৃ মাতৃক খবৰ দিয়ক নহ'লে আৰক্ষীক খবৰ দিয়ক সম্প্ৰতি বাংগালোৰ আৰক্ষীৰ জিম্মাত আছে এই কিশোৰীগৰাকী কিশোৰীগৰাকীয়ে নিজৰ নাম ঠিকনা গাঁৱৰ নাম জিলাৰ নাম একো নাজানে মাত্ৰ কিশোৰীগৰাকীয়ে জানে তেওঁৰ ঘৰ অসমত বুলি আৰু বাৰে বাৰে তেওঁ অসম অসম উচ্চাৰণ কৰিছে আৰু সেইবাবে বাংগালোৰ আৰক্ষীয়ে এই খবৰ ৰাজহুৱা কৰিবৰ বাবে প্ৰতিটো সংবাদ মাধ্যমক প্ৰতিটো সংবাদ গোষ্ঠীক অনুৰোধ জনাইছে পিতৃ মাতৃৰ পিতৃ মাতৃয়ে হয়তো হিয়া ঢাকুৰি কান্দিছে ঠিক একেটা সময়ত এই কিশোৰীগৰাকীয়েও বাংগালোৰৰ ৰাজপথত ইনাই বিনাই ঘূৰি ফুৰিছিল কান্দি কান্দি ঘূৰি ফুৰিছিল আৰু সেই সময়তে কোনো সদাশয় ব্যক্তিয়ে কিশোৰীগৰাকীক বাংগালোৰ আৰক্ষীৰ হাতত চমজাই দিয়ে কিশোৰীগৰাকী কেনেদৰে গৈ বাংগালোৰ পালে সেই কথা কোনেও নাজানে কিন্তু এই মুহূৰ্তত টাইম এইটৰ প্ৰতিগৰাকী সদাশয় দৰ্শকক আমি অনুৰোধ কৰিম আপুনি অন্ততঃ এই বাতৰিটো শ্বেয়াৰ কৰক কাৰণ এই কিশোৰীগৰাকীক এতিয়া পিতৃ মাতৃৰ যথেষ্ট প্ৰয়োজন কিশোৰীগৰাকীয়ে নাজানে পিতৃ মাতৃৰ নাম পৰ্যন্ত নাজানে কিশোৰীগৰাকীয়ে কিশোৰীগৰাকীয়ে নিজৰ গাঁও ঠিকনা জিলা একো নাজানে মাত্ৰ কিশোৰীগৰাকীয়ে অসমীয়াত কথা পাতিছে
আৰু আৰক্ষীক বারে বারে কৈছে তেওঁৰ ঘৰ অসমত বুলি সেই কথাটোৱে জানে কিশোৰীগৰাকীয়ে কেৱল অসম শব্দটো উচ্চাৰণ কৰিছে ঘৰ অসমত বুলি কৈছে আৰু অসমীয়া ভাষাত কথা পাতিছে বুলি জানিব পৰা গৈছে গতিকে কিশোৰীগৰাকীৰ মুখখনলৈ চাই কিশোৰীগৰাকীৰ এটা সুন্দৰ ভৱিষ্যতৰ কথা চিন্তা কৰি অন্ততঃ আপুনি এই বাতৰিটো শ্বেয়াৰ কৰক সম্পূৰ্ণ বাংগালোৰ আৰক্ষীৰ জিম্মাত আছে এইগৰাকী কিশোৰী আমি বিচাৰিছোঁ আপুনি অন্ততঃ আজি সকলোবোৰ বাতৰি যিসমূহ বাতৰি আপুনি ইমান দিনে শ্বেয়াৰ কৰিছে বা যিসমূহ খবৰ আপুনি ইমান দিনে শ্বেয়াৰ কৰিছে সেই সকলোবোৰ কথা পাহৰি অন্ততঃ এই বাতৰিটো মানৱতাৰ খাতিৰত শ্বেয়াৰ কৰক যাতে কিশোৰীগৰাকীয়ে নিজৰ পিতৃ মাতৃৰ ওচৰ চাপিব পাৰে কাৰণ পিতৃ মাতৃয়ে এতিয়ালৈ গম পোৱা নাই যে কিশোৰীগৰাকী বাংগালোৰত আছে আৰু এটা ডাঙৰ প্ৰশ্ন যে কিশোৰীগৰাকী কেনেদৰে গৈ বাংগালোৰ পালে অসমৰ এগৰাকী কিশোৰী এজনী কণমানি কিশোৰী আপুনি দেখিলেই গম পাব কিশোৰীগৰাকীৰ বয়স 5 বছৰৰ অনুৰ্ধৰ হ'ব 5 বছৰৰ অনুৰ্ধৰে কিশোৰীগৰাকী কেনেদৰে গৈ বাংগালোৰ পালে সেই কথা এতিয়া ৰহস্যৰ আৱৰ্তন তাৰপিছতো কিশোৰীগৰাকীয়ে যিহেতু আৰক্ষীক কৈছে যে তেওঁৰ ঘৰ অসমত গতিকে প্ৰতিগৰাকী অসমৰ দৰ্শকক প্ৰতিগৰাকী টাইম এইটৰ দৰ্শকক আমি এই মুহূৰ্তত অনুৰোধ কৰিছোঁ যিহেতু বাংগালোৰ আৰক্ষীয়ে সেই একেই অনুৰোধ কৰিছে প্ৰতিগৰাকী সদাশয় ব্যক্তিক প্ৰতিটো সংবাদ মাধ্যমক যাতে সবিশ্বৰে এই বাতৰি প্ৰকাশ কৰা যায় কিশোৰীগৰাকীৰ পৰিচয় যাতে লাভ কৰিব পৰা যায় কাৰণ কিশোৰীগৰাকীৰ পৰিচয় এতিয়াও লাভ কৰিব পৰা হোৱা নাই এই ফটোখন দেখাৰ পিছত মই আপোনাক প্ৰশ্ন সুধিছোঁ বা আমি আপোনালোকক প্ৰশ্ন কৰিছোঁ যে আপুনি বাৰু এই কিশোৰীগৰাকীক চিনি পায় নেকি যদি পায় তেতিয়াহ'লে লগে লগে আপুনি আৰক্ষীক খবৰ দিয়ক নহ'লে আপুনি এই কিশোৰীগৰাকীৰ পিতৃ মাতৃক খবৰ দিয়ক অন্ততঃ পিতৃ মাতৃৰ বুকু সুদা হৈ নাথাকিব পিতৃ মাতৃয়ে হয়তো বিভিন্ন ঠাইত ইনাই বিনাই কান্দিছে হু হুকাই কান্দিছে হয়তো আৰক্ষীয়েও গম নাপাব পাৰে আৰু সেইবাবে আপুনি আৰক্ষীক খবৰ দিয়ক অসম আৰক্ষীক আপুনি খবৰ দিয়ক যদি আপুনি চিনি পায় কাৰণ এই কিশোৰীগৰাকীৰ মুখখন আপুনি অন্ততঃ এই মুহূৰ্তত চোৱাটো দৰকাৰ লগতে আপুনি এই বাতৰিটো শ্বেয়াৰ কৰাটো অতিকে বেছি প্ৰয়োজন অন্ততঃ এগৰাকী কিশোৰীৰ জীৱনটো সুন্দৰ কৰাৰ স্বাৰ্থত আপুনি এই বাতৰি শ্বেয়াৰ কৰক যাতে কিশোৰীগৰাকীয়ে নিজৰ পিতৃ মাতৃৰ ওচৰ চপাত সহায় হয় যাতে পিতৃ মাতৃয়ে এই বাতৰি দেখাৰ পিছত গম পায় যে তেওঁৰ কন্যা বৰ্তমান বাংগালোৰত আছে আৰু তাৰপিছত যাতে তেওঁ চৰকাৰ প্ৰশাসনৰ সুবিধা গ্ৰহণ কৰি কিশোৰীগৰাকীৰ ওচৰত যাব পাৰে পিতৃ মাতৃ তাৰ বাবে অন্ততঃ আপুনি এই সময়ত এই বাতৰিটো শ্বেয়াৰ কৰাটো অতিকে বেছি প্ৰয়োজন বাংগালোৰৰ ৰাজপথত কান্দি থকা অৱস্থাত এই কিশোৰীগৰাকীক উদ্ধাৰ কৰা হৈছিল এটা প্ৰশ্ন উত্থাপিত হৈছে যে কিশোৰীগৰাকী যদি সঁচাকৈয়ে অসমৰ যিহেতু কিশোৰীগৰাকীয়ে নিজৰ ঘৰ অসমত বুলি কৈছে বা অসমীয়াত কথা কৈছে যদি অসমৰ হয় তেতিয়াহ'লে কেনেদৰে অসমৰ পৰা গৈ বাংগালোৰ পালে কিশোৰীগৰাকী সেয়া কিন্তু এটা ডাঙৰ প্ৰশ্নৰ ভিতৰত সোমাই পৰিছে যদি ৰেলতো গৈছে কিশোৰীগৰাকী যদি ৰেলত গৈছে তেতিয়াহ'লে 2 ৰাতি 2 দিন কিশোৰীগৰাকী যাবলগীয়া হৈছে বাংগালোৰলৈ 2 ৰাতি 3 দিন 2 দিন যদি কিশোৰীগৰাকী ৰেলত গৈছে তেতিয়াহ'লে কাৰ লগত গৈছিল কোনে লৈ গৈছিল কিশোৰীগৰাকী কেনেদৰে বাংগালোৰ পালে সেয়া কিন্তু এতিয়া ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে বিমানত যাবলগীয়া হ'লে সকলোবোৰ নথি পত্ৰৰ প্ৰয়োজন হয় গতিকে বিমানত যিহেতু যোৱা নাই বুলি এক প্ৰকাৰে অনুমান কৰিব পাৰি গতিকে যদি ৰেলত গৈছে তেতিয়াহ'লে কিশোৰীগৰাকীক কোনে লৈ গৈছিল বাংগালোৰলৈ সেই কথা কিন্তু এতিয়া ডাঙৰ প্ৰশ্নৰ ভিতৰত সোমাই পৰিছে আমি আপোনালোকক কিশোৰীগৰাকীক দেখুৱাইছোঁ কিশোৰীগৰাকীৰ হাতত এটা নীলা ৰঙৰ ঘড়ী আছে কিশোৰীগৰাকীয়ে পিন্ধনত এযোৰ হাৱাই চেণ্ডেল পিন্ধি আছে আৰু হালধীয়া এটা ফ্ৰক পিন্ধি আছে আপুনি ভালদৰে চাওক এই কিশোৰীগৰাকীক আজি প্ৰয়োজন প্ৰতিগৰাকী অসমীয়াৰ এই কিশোৰীগৰাকীক সহায় কৰাৰ এই কিশোৰীগৰাকীক ঘৰলৈ উভতাই অনাৰ